এআই সিটি তো সিরিয়াস আছে, হেটো লই কথা না। ইয়ার অসম প্রদেশ কংগ্রেসে কত সিরিয়াস আপনাদের সাথে লোকৰ কৰা নকৰা দি কি কথা? তেওঁৰ বিয়াখনত কোনে মাতিলেও নাযাওঁ আৰু নামাতিলেও নাযায়। তেওঁলোকে বিজেপিৰ লগত মিতিয়ালি কৰি চলি আছে, কৰক না, কি অসুবিধা? এ আই চি চিটো চিৰিয়াছ আছে, সেইটো লৈ কথা না। ইয়াৰ অসম প্ৰদেশ কংগ্ৰেছে ক'ত চিৰিয়াছ আপোনালোকে চাওক। অসম প্ৰদেশ কংগ্ৰেছ কমিটিতো চিৰিয়াছ নহয়, তেওঁলোকে এটা গাইডলাইন আহিছে কিবা এ আই চি চি প্ৰেচিডেণ্ট সেই ক্ষেত্ৰত কিবা কৰি আছে, কিন্তু যে বিজেপিক ৰুদিব লাগে কাৰণে অসম প্ৰদেশ কংগ্ৰেছ চিৰিয়াছি নহয়, কেইবাবাৰ কৈছোঁ আৰু নতুনকৈ কোৱাৰ একো নাই। আচলতে গণতন্ত্ৰ প্ৰতি গভৰ্ণমেণ্টৰ খালী গভৰ্ণমেণ্ট চলোৱাখনো দায়িত্ব নহয়, হেলদি ডেমক্ৰেচিৰ এটা বাতাৱৰণ তৈৰি কৰাটো গভৰ্ণমেণ্টৰ দায়িত্ব, কিন্তু গভৰ্ণমেণ্টে এই ক্ষেত্ৰত ফেইল কৰিছে। ইণ্ডিয়ান ডেমক্ৰেচিৰ ক্ষেত্ৰত কোনো পৰ্যায়ে এইটো মানি লোৱা নাযায়। আমাৰ এইটো ৱৰ্ল্ড ৱাইড এটা আমাৰ গণতন্ত্ৰৰ এটা সন্মান আছিলে, সুনাম আছিলে, এটা ষ্টেটাছ আছিলে। সেইখিনি বিজেপিয়ে নিজৰ ব্যক্তিগত স্বাৰ্থত, দলৰ স্বাৰ্থত এই গোটেই ইণ্ডিয়াৰ ডেমক্ৰেচি ষ্টেটাছটো নামাই দিলে। আৰু ইয়াত অসম প্ৰদেশ কংগ্ৰেছ কমিটিতো কি আছে, তেওঁলোকে কিয় কৰি আছে এইবিলাকো ক'ব নোৱাৰে। এটা লিখিত আহি যে ভূপেন বৰাই কৈছে প্ৰতিবাদ কৰত কৰ, কি কাৰণে কৰি আছোঁ, কাৰণটো কি, বিজেপিৰ বিৰোধ কৰিব লাগিব, এইখিনি তেওঁলোক গোটেই চিৰিয়াছ নহয়। মই আগতে কৈছোঁ সৰু সৰু কেইবাটা ক্লাবৰ নিচিনা পাৰ্টি লৈ তাত বহি কিবাকিবি কৰি আছে। আমি ডেমক্ৰেচি ৰক্ষাৰ কাৰণে, ইণ্ডিয়ান ডেমক্ৰেচিৰ যিটো মান মৰ্যাদা অক্ষুণ্ণ যাতে থাকে, তাৰ কাৰণে আমি ইয়াত বহিছোঁ। আৰু সেই পৰ্যায়লৈকে, যি পৰ্যায়লৈকে যাব লগা আছে আমি যাম। তাত কোনো কংগ্ৰেছ বুলি কথা নাই, তাত কোনো বেলেগ পাৰ্টি বুলি কথা নাই। গভৰ্ণমেণ্টৰ যিটো এটিটিউড আৰু ন্যায় ব্যৱস্থাৰ প্ৰতি মানুহৰ যিটো আস্থা, সেইটো লাহে লাহে অলপ হ'লেও কমিছে এই ইঞ্চিডেণ্টে, সেইটো প্ৰতিবাদ কৰিবলৈ আমি ইয়াত হেলদি ডেমক্ৰেচিৰ এটা বাতাৱৰণ তৈৰি কৰাটো গভৰ্ণমেণ্টৰ দায়িত্ব, কিন্তু গভৰ্ণমেণ্টে এই ক্ষেত্ৰত ফেইল কৰিছে। ইণ্ডিয়ান ডেমক্ৰেচিৰ ক্ষেত্ৰত কোনো পৰ্যায়ে এইটো মানি লোৱা নাযায়। আমাৰ এইটো ৱৰ্ল্ড ৱাইড এটা আমাৰ গণতন্ত্ৰৰ এটা সন্মান আছিলে, সুনাম আছিলে, এটা ষ্টেটাছ আছিলে। সেইখিনি বিজেপিয়ে নিজৰ ব্যক্তিগত স্বাৰ্থত, দলৰ স্বাৰ্থত সেই গোটেই ইণ্ডিয়াৰ ডেমক্ৰেচি ষ্টেটাছটো নামাই দিলে। আৰু ইয়াত অসম প্ৰদেশ কংগ্ৰেছ কমিটিতো কি আছে, তেওঁলোকে কিয় কৰি আছে এইবিলাকো ক'ব নোৱাৰে। এটা লিখিত আহি যে ভূপেন বৰাই কৈছে প্ৰতিবাদ কৰক।